আপোনালোক সকলোলৈ কেৰিয়াৰ ৱৰ্ল্ডলৈ বহুত বহুত স্বাগতম। আজি পুনৰ এক নতুন নিয়োগ বাৰ্তালৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। যদি ভিডিঅ'টোৰ পৰা আপোনালোকে অলপমান হ'লেও উপকৃত হৈছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু প্ৰথমবাৰৰ বাবে যদি আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ডলৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ ব্ৰহ্মপুত্ৰ কেকাৰ এণ্ড পলিমাৰ লিমিটেড ডিব্ৰুগড়ৰ এপ্ৰেণ্টিছ ট্ৰেইনিং পোষ্টখিনিৰ বিষয়ে। চ' চাওঁচোন আহক কোনটো ডিচিপ্লিন কিমান পোষ্ট আছে, তাৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন কি কি আছে। ইয়াতে অৰ্গেনাইজেশ্যন হৈছে আপোনাৰ ব্ৰহ্মপুত্ৰ কেকাৰ এণ্ড পলিমাৰ লিমিটেড, চেণ্ট্ৰেল পাব্লিক ছেক্টৰ এণ্টাৰপ্ৰাইজ হয়, যাৰ জইণ্ট ভেঞ্চাৰ আছে গেইলৰ লগত, অইল ইণ্ডিয়াৰ লগত, নুমলীগড় ৰিফাইনেৰী লিমিটেডৰ লগত। ইয়াতে এপ্ৰেণ্টিছ ট্ৰেইনিং এক বছৰৰ কাৰণে হ'ব, য'ত ডিগ্ৰী আছে যাৰ বিই বা বিটেকত ইঞ্জিনিয়াৰিং অথবা ডিপ্ল'মা আছে ইঞ্জিনিয়াৰিং অথবা আৰু টেকন'লজিত, তেখেতলোকে ওৱান ইয়াৰ এপ্ৰেণ্টিছ ট্ৰেইনিঙৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াতে কেটেগৰী ৱাইজ ভাগ কৰি দিয়া হৈছে, কেটেগৰী ওৱান য'ত গ্ৰেজুৱেট এপ্ৰেণ্টাইছৰ কাৰণে হ'ব, কেটেগৰী টুত আছে টেকনিকেল যিখিনি ডিপ্ল'মা হোল্ডাৰ হয় তেখেতলোকৰ কাৰণে হ'ব। কেটেগৰী ওৱানৰ ডিচিপ্লিন ফাৰ্ষ্ট আছে মেকানিকেল, মেকানিকেলৰ কাৰণে টোটেল নাম্বাৰ এপ্ৰেণ্টাইছৰ কাৰণে খালী আছে 10টা, ইলেক্ট্ৰিকেলৰ কাৰণে টোটেল খালী আছে 10টা, কেমিকেলৰ কাৰণে টোটেল খালী আছে 10টা, আৰু ইয়াতে টোটেল 30টা গ্ৰেজুৱেট এপ্ৰেণ্টাইছৰ কাৰণে আছে। ইয়াতে আপোনাৰ ডিউৰেশ্যন অফ এপ্ৰেণ্টাইছ ট্ৰেইনিঙৰ ওৱান ইয়েৰ হ'ব, য'ত আপোনাৰ পাৰ মান্থ আপোনাক দিয়া হ'ব 4,986 টকা। নেক্সট কেটেগৰী টু টেকনিকেল ডিপ্ল'মা হোল্ডাৰসকলৰ মেকানিকেলৰ কাৰণে আছে 3টা, ইলেক্ট্ৰিকেলৰ কাৰণে আছে 3টা, কেমিকেলৰ কাৰণে আছে 3টা, ইয়াত টোটেল 9টা খালী আছে। ইয়াতে টোটেল ডিউৰেশ্যন হ'ব 1 বছৰৰ কাৰণে, য'ত আপোনালোকৰ ষ্টিপেণ্ড দিয়া হ'ব 3,542 টকা। নেক্সট আমি চাওঁ ইয়াৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কি বিচাৰিছে। কেটেগৰী ওৱান গ্ৰেজুৱেট এপ্ৰেণ্টাইছৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে আপোনাৰ ডিগ্ৰী হ'ব লাগিব ইঞ্জিনিয়াৰিং অথবা টেকন'লজিৰ ওপৰত, আৰু কেটেগৰী টু টেকনিকেল ডিপ্ল'মা হোল্ডাৰ এপ্ৰেণ্টাইছৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে আপোনাৰ ডিপ্ল'মা থাকিব লাগিব ইঞ্জিনিয়াৰিং অথবা টেকন'লজিৰ ওপৰত। নেক্সট আমি চাওঁ ইয়াত এজ ক্ৰাইটেৰিয়া কি কি দিয়া আছে। এই পোষ্টকেইটাত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ বয়স 18 বছৰৰ পৰা 30 বছৰ বয়সলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতে আপোনাৰ 30 বছৰ বয়স কাউণ্ট কৰা হ'ব 15/4/2018, তাৰমানে আপোনালোকে 15/4/2018 যদি আপোনালোকৰ বয়স 30 বছৰ হয় বা 30 বছৰৰ ভিতৰত হয় 18 বছৰ বা, তেতিয়াহ'লে আপোনালোকে এই পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াতে এজ ৰিলেক্সেশ্যন দিয়া আছে 5 বছৰ আপোনাৰ এছ চি এছ টি কেণ্ডিডেটসকলে 5 বছৰ আপোনাৰ এজ ৰিলেক্সেশ্যন দিয়া আছে, আৰু 3 বছৰ দিয়া আছে আপোনাৰ অ' বি চি কেণ্ডিডেটসকলৰ কাৰণে, 10 বছৰ এজ ৰিলেক্সেশ্যন দিয়া হৈছে পাৰ্চন উইথ ডিজেবিলিটিসকলৰ কাৰণে। নেক্সট আমি চাওঁ হওক ছিলেকশ্যন প্ৰচিডিউৰ। এই পোষ্টকেইটাত আপোনালোকে ছিলেক্ট কৰিবলৈ আপোনালোকৰ হয় ৰিটেন টেষ্ট ল'ব, নহ'লে পাৰ্চনেল ইণ্টাৰভিউ ল'ব, নহ'লে ৰিটেন টেষ্ট বা পাৰ্চনেল ইণ্টাৰভিউ দুটাই ল'ব, এইটো আপোনাৰ ডিচাইড কৰিব মেনেজমেণ্টে। আৰু ছিলেক্টেড কেণ্ডিডেটসকলৰ নাম আপোনালোকে পাব এইটো ৱেবছাইটত www.bpclonline.co.in। এই ৱেবছাইটটোত শ্বৰ্টলিষ্টেড কেণ্ডিডেটসকলৰ নাম দিয়া হ'ব। নেক্সট আমি চাওঁ ইয়াত টাৰ্মছ এণ্ড কণ্ডিশ্যন কি কি দিয়া আছে। যিসকল কেণ্ডিডেটে 2015, 2016 আৰু 2017 পাছড আউট হয় তেখেতলোকো এই পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব। কিন্তু যদি আপোনালোকে এবছৰ আপোনালোকৰ কাম কৰাৰ এক্সপিৰিয়েঞ্চ আছে বা অলৰেডি আপোনালোকে এপ্ৰেণ্টিছ ট্ৰেইনিং লৈছে, তেতিয়াহ'লে কিন্তু আপোনালোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব নোৱাৰিব। 2015, 2016, 2017 পাছ কৰা কেণ্ডিডেটসকলৰ যাৰ 55% মিনিমাম মাৰ্ক আছে তেওঁলোকক বিশেষ প্ৰিফাৰেঞ্চ দিয়া হ'ব। আপোনালোকৰ যদি এই পোষ্টকেইটাৰ বিষয়ে আৰু কিবা বিশেষ ডাউট আছে বা জানিবলগীয়া আছে, তেতিয়াহ'লে আপোনালোকে এই ইমেইল আইডিটোত ইমেইল কৰি আপোনালোকৰ ডাউটখিনি কুৱেৰিখিনি সুধিব পাৰিব। নেক্সট আমি চাওঁ ইয়াৰ ডেট কেতিয়াৰ পৰা অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডেট অনলাইন এপ্লিকেশ্যনৰ কিমান হয়। অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে 23/3/2018 পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে অনলাইন এপ্লিকেশ্যনৰ 15/4/2018। মই মোৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত বাকী গোটেইখিনি ডিটেইলছ দি দিম। আপোনালোকসকলোৰে এপ্লাই কৰাৰ আগত এবাৰ এডভাৰ্টাইজমেণ্টটো ভালদৰে পঢ়ি চাই ল'ব। আপোনালোকে যদি কিবা জানিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট কৰিব, মই নিশ্চয় কমেণ্টৰ এনচাৰ দিম। আজিলৈ ইমানতে সমাপ্ত। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, আপোনালোকৰ জানিবলগীয়া থাকিলে মতামত থাকিলে কমেণ্ট কৰিব।
প্ৰথমবাৰ যদি কেৰিয়াৰ বল ওলাইছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম এনেকুৱা ধৰণৰ নতুন নতুন নিয়োগ বাৰ্তালৈ। আজিলৈ ইমানতেই সমাপ্ত। চাই থাকিব আপোনালোকে কেৰিয়াৰ বল। ধন্যবাদ।